तो यहाँ पधारिए श्रीमती जी, यहाँ श्रीमती के मोमोर दुकान बच्चा बिलाके जे बर्तन देखी देखी रोई थके मोमोर दुकान सदा खड़ा थके मोमो तो चाहे मोमो दुकानी तो पूरा धनी करिसे ना भल लगे पिछे आम भल मोमो बनाए इति तो আমার লড়াতেও খুব ভাল পায় খায় সো প্রায় লৈ যোৱা হয় বাবুৰ কাৰণে বহুত ভাল বাবুৰ কাৰণে মানে কি মোমো বহুত খাইছো আমি কিন্তু এটো মোমো জুসি হয় ধুনীয়া বনায় এতিয়া লৈ পলাই গুটে ব্যাটেলিয়নটো উলাইছো আৰু এফালে গাড়ী পিছফালে অকনমানকে দেখি পাইছ না জানো আমাৰ বুলি বাইদেউ পিছফালে বহি আছে এও মাঝে মাঝে ঘৰ থৈয়া হ' গাড়ী ভাড়া আজি দিম কালি দিমকে আজি বহুত দিনৰ পৰা দিম দিমকে গাড়ী ভাড়াটো নিদিলে দেৱালী পালেহি দেৱালীত ভাড়াটো ক্লিয়ার কৰিব লাগিছে কালি কালি মুং বুলিয়েও দিব ময়ো বুলি দিম ভাড়া ভাড়া আজি কালি কিবা উলিয়াইছিল না মাজতে বুলি হাজবেন্ড লোককো পয়সা দিব লাগিব বুলি যাৰ বুলি মুখত মাত নাই মাত কথা নাই মানে সদায় স্ট্রেসত দেখো আজি কালে জি এখেত পাবহি যে মেনে পিয়ার কিয়া হে উলাইছে মুখত একেবারে গোটেই জলি গাড়ী ভাড়া খুজিলত এতিয়া রাস্তাতে নামিব খুজে রাস্তাতে নমাই দিয়ক বোলে গাড়ী ভাড়া কথা কলত এয়া অবস্থা কি কম আর বল বল হব পিছত দিবি আর দেওয়ালি পিছত দি দিবি খালি দে জানো কি এইফালে দেওয়ালির ডেকোরেশন রাইজর ঘর তেনেকে লাইট বিলাক দেখি ভাল লাগিছে আমার ঘর লাইট লগোয়াই নাই পিছে এতিয়ালৈকে তো এতিয়া আহি পাইছোহি আমাৰ নাজিৰা বজাৰ নাজিৰা বজাৰত কিবা কিবি অলপ লৈ লওঁ যিহেতু জিয়ে আহি আছে আজিয়ে কিবা কিবি কিনি লওঁ আৰু কি কি আনিম কোৱা ছোৱালীলে পিঁয়াজ ল'লে নে আমি পিঁয়াজ ল'লে 75 টকা হৈছিলো দামী বস্তু বজাৰ সমাৰ কৰতে কৰতে বহুত দেৰি হৈ গল প্রায় 7টায় বাজিলে আর আর এয়া অ্যাপোলিনো নামি গল কিবা এটা লবলে বলি সো এতিয়া ঘরলে যাম আর তাতে আকো প্রিপারেশন বিলাক আছে আজি সোয়ালি গুহাটির পৰা উঠিব আজি ট্রেনত 10:30 বজাত হিয়তৰ ট্রেন আছে আর কাইলৈ সাকে 8:30-9টাত পাবহি দেখিলে নহয় মাকৰ ফুর্তি একেবারে তৎনাকিয়া হৈ আছে আজি প্রায় এক মাহ মানৰ পৰা জানেনে তাই একেবারে মুডটো আপসেট হৈ আছে না জানো কেলে সিহঁতক মিছ কৰাৰ কাৰণে খুব মিছ কৰিছোঁ কৈ পেলাই একচুৱেলি গুৱাহাটী যাবলৈও খুজিছিলে মই মানা কৰিলোঁ তো সেয়ে আৰু মন চন বেয়া হৈ আছিলে সেইকাৰণে ইমান দিন ভিডিঅ'ৰ পৰাও অলপ কাট হৈ আছিলোঁ তো এতিয়া জীয়েক আহিব মাকৰ তৎ নাই গাত আৰু একেবাৰে জঁপিয়াই জঁপিয়াই ইফালে ইটো আনিছে ইফালে ইটো আনিছে তো এয়াই এতিয়া কোৱাৰ্টাৰলৈ যাওঁ এনেকৈ চাহ লৈ লৈছোঁ চাহ খাই পেলাই আমি দুটা আৰু আকৌ কামত লাগি যাব লাগিব খানা পিনা প্ৰিপাৰেশ্যন আৰু এইফালে চাকি চাকি 14টা চাকি জ্বলাব লাগে আৰু আমি দুটা আহি সোমাইছোঁ এই মাত্ৰ 7টা বজাত আহি ঘৰ সোমাইছোঁ তো এতিয়া এটা দুটাকৈ চাকি লগালে আপোনালোকে কেইটামান চাকি নাই কৰা কৰিব লাগিব নাই লগোৱা যদি লগাব লাগিব একচুৱেলি ভোকো লাগি আছিলে খুব দিনৰ দিনটো
বিজি হয়ে থাকি তো আরজনী ছোৱালে লাগিছিল ন দেরি হওয়া নাই নাকি এটা ঠিক আছে চা খাওয়া যাওক নে কি কয় হাই গুড মর্নিং এভরিওয়ান কালি কইছিল আমার ছোৱালী কেজনী আহি আছে গুৱাহাটীৰ পৰা আৰু এইফালে চাওক মাকৰ গাত তৎনাই দেখিছে কেনেকৈ নাচি নাচি দৌৰি ফুৰিছে মাকে লাগি গৈছে কিবা এটা বনাওঁ বোলে ছোৱালীকেইজনী ভোকত আহিব কিবা এটা বনাবলৈ লৈছে তাই আৰু মই এতিয়া যাম সিহঁতক আনিবলৈ ৰেলৱে ষ্টেচন ট্ৰেইন চাগে 9:15 পাবহি এতিয়া 9:00 মই ওলাই যাম আৰু মাজতে নাইট ছুপাৰত এবাৰ আহি পেলাই সিহঁতৰ যি লতি ঘটি হ'ল ঐ ইনফেক্ট ইয়াৰ পৰা গুৱাহাটী গৈ আছিলে ন ইয়াৰ পৰা গুৱাহাটী যাওঁতে নাইট ছুপাৰখন এক্সিডেণ্ট হৈছিলে আৰু তেতিয়াৰ পৰা সিহঁতি বাছত উঠিবলৈ ভয় কৰা হ'ল আৰু সেয়েহে ট্ৰেইনত আহি আছে তাৰপিছত আপোনালোক সকলোলৈ হেপ্পী দিৱালী দিৱালীৰ চাকিৰ পোহৰে যেন আপোনালোকৰ জীৱন পোহৰাই তোলক আৰু আজি চাগে সকলোৱে আনন্দ ফূৰ্তিৰে দিৱালী উদযাপন কৰিব যোৱাকালি কৈছিলোঁ আজি আমাৰ ছোৱালী দুজনী আহি আছে সিহঁতি ট্ৰেইনত এতিয়া 9:00 হৈছে আৰু মই 9:00 সিহঁতক যাম আনিবলৈ ৰেলৱে ষ্টেচন শিমলুগুৰি ৰেলৱে ষ্টেচন যাব লাগিব আৰু মাকৰ গাত কি ক'ম মাকৰ গাত তৎ নাই একেবাৰে ছোৱালীকেইজনী ভোকত আহিব বুলি সেই পাকঘৰত মই দেখাইছোঁ ৰ'ব এইয়া চাওক দেখিছেনে মাকে লাগি গৈছে খানা প্ৰিপেৰেশ্যন কৰিবলৈ দেখিছে নিজৰ পুতেকৰ পৰা বস্তু লুকুৱাই থৈ দেখিছে ভাল ভাল চমনি আটাৰ ভিতৰত মধুৰী লুকুৱাই থৈছে একেই আৰু মাক পুতেক গোটেইখন একেই আৰু ঠিকে আছে ঠিকে আছে তেতিয়াহ'লে মই যাবলৈ হ'ল তুমি বনোৱা কি বনাবা ৰুটি অঁ পুৰি আৰু চলে বাহ কিয় বাট হে মজা আয়েগা ঠিক হে মই নিকলতা হওঁ নাই আপুনি জ্যাদা নাই বনুগা ঠিক আছে দিয়া মই যাওঁ আৰু এয়া মই এতিয়া গৈ আছোঁ শিমলুগুৰি ৰেলৱে ষ্টেচনলৈ আৰু আমাৰ কলনীৰ পৰা বেছি দূৰ নহয় প্ৰায় 4.5 কিলোমিটাৰ ভিতৰত হ'ব 5 মিনিটমান লাগে তো সিহঁতি পাবহি এতিয়া আৰু এয়া চাওকচোন আজি বতৰটো একচুৱেলি এনেকুৱা ডাৱৰীয়া কৰিছে এইবাৰ কি হৈছে পূজাটো বতৰ গেলিলে আৰু এয়া আজি দেৱালীটো দেখোন বতৰ একেই অৱস্থা যোৱাকালি একচুৱেলি আমাৰ এক্সিকিউটিভ ডাইৰেক্টৰ ফেয়াৰৱেল ডিনাৰ আছিলে তাত গৈছিলোঁ আৰু জানে ঘৰলৈ ঘূৰি আহোঁতে মোৰ প্ৰায় 1:30 বাজিলে একচুৱেলি মিউজিক চিউজিক হৈছিলে আৰু ময়ো গান চান গাবলগীয়া হ'ল চ' যথেষ্ট দেৰি হ'ল আৰু আহি পাই বিচনাত পৰোঁ মানে প্ৰায় 2 বাজিলেগৈ আৰু তাৰপিছত টোপনি ভালকৈ নাহিলেই মই ভাবিছিলোঁ সিহঁতি অট' চট' কিবা এটা কৰি লৈ গুচি আহিব বাট সেয়ে আৰু কি ক'ম বাপেকৰ মন যে নিজৰ ছোৱালীকেইজনীক তেনেকৈ পিছত ভাবিলোঁ অট'ত আহিলে কষ্ট পাব আৰু সেয়া এতিয়া গাড়ী লৈ গৈ আছোঁ এয়া অলমষ্ট পালোহিয়ে শিমলুগুৰি টাউন তাৰপিছত শিমলুগুৰি টাউনখন একচুৱেলি বৰ ডাঙৰ নহয় সৰু টাউন ইয়াতে ওচৰতে ষ্টেচনটো আছে বেছি দূৰ যাবলগীয়া নহয় সিহঁত বোলে আহি পালেহি আৰু মই কৈছোঁ ষ্টেচনৰ বাহিৰত ওলাই থাকিবলৈ এইখিনিতে লেফ্ট টাৰ্ণ লৈ শিমলুগুৰি ষ্টেচন এইবিলাক ৰাইজ ওলাইছে ট্ৰেইনৰ পৰা নমা ৰাইজ বেগ চেগ লৈ পেলাই ওলাইছে আৰু আমাৰ ইহঁত চাগে আগত লগ পাম এইয়া সিহঁত আহি আছে দেখিছেনে Thank you.
গৈছে ও তহতর। এইটো হৈছে হিমলগুৰি ৰেলৱে ষ্টেচন আৰু এনেকৈ কোনোবাই সিহঁতি বাহিৰত ৰখি আছে। আজাও এইয়া ত্ৰিদীপ সিমরন আর ইয়া কুকি ভিডিও তুলে বেয়া পায় কেন হল জার্নি জার্নি গমে না পালা হ্যালো আগে ইয়ে লোক आगे ओ टिकलो आको ओ ओ ओ ओ ये सबसे मेरा प्यार इसके लिए इंतजार टिकलो ফুল পেলাই থৈছে এয়া আহি পাই ঘৰত ছোৱালী মাকৰ লগত লাগি গ'ল আমাৰ সিমৰন আৰু এইফালে বাবু শুই উঠিয়ে খাবলৈ পাইছ বাবু কেনেকুৱা লাগিছে মজা হা আজি স্পেচিয়েল লুচি পুৰি আৰু মটৰ ঘুগনি বাবু ভাল লাগিছে গুড আৰু এইফালে সিমৰন কিয় বনা ৰি চাই বা আজি বহুত দিনৰ মূৰত সিমৰনৰ হাতৰ চাহ অ'য়েছ আজি এমাহমানৰ পৰা আমাৰ ঘৰৰ ভাইবটো বৰ ভাল নাছিলে সিমৰন কেতিয়াবা হৈ যায় আৰু মেম্বাৰবিলাক নাথাকিলে এইফালে মোৰ বজাৰ কৰি কৰি শেষ হোৱা নাই আৰু এওঁলোকে চাকি তাকি লগাই ফিনিছ হা আৰু এইটো এতিয়া তই ক'ৰ পৰা আহিছ এতিয়া আৰু এইফালে বা এইফালে ত্ৰিদীপ আৰু এপলিন পুৰা লাগি আছে চাকি জ্বলোৱা বঢ়িয়া বঢ়িয়া ভালকৈ জ্বলোৱা হ'ল আৰু কলগছত দিবলৈ আছে নি চাকি কলগছত আৰু এটা এটা হৈ গ'ল ন